নমস্কাৰ মই ৰাকেশ দাস আজি আলোকপাত কৰিব বিচাৰিছোঁ যে আমি সভা এখন কেনেকৈ আৰম্ভ কৰিম এখন মিটিং আমাক যদি আৰম্ভ কৰিবৰ কাৰণে দায়িত্ব দিয়ে সেই মিটিংখন আমি কেনেকৈ আৰম্ভ কৰিম ইয়াৰ আগতে মই কৈ লওঁ মোৰ এই ভিডিঅ'টো যিসকল ব্যক্তিয়ে আজিলৈকে মিটিং চলোৱা নাই বা ৰাজহুৱা সভা আজিলৈকে চলোৱা নাই বা তেখেতৰ ওপৰত দায়িত্ব পৰা নাই মই বা চলাব বিচাৰে কিন্তু মনত সাহস নাই ভয় কৰে মিটিঙৰ কথা ক'লে দায়িত্ব পৰিলেই তেখেতক সভাকক্ষ এৰি পলাবলৈ চেষ্টা কৰে বা মঞ্চৰ পৰা আঁতৰি থাকিব বিচাৰে মই সেইসকল ব্যক্তিসকলৰ কাৰণে আজিৰ এই ভিডিঅ'টো ক্ৰিয়েট কৰিছোঁ প্ৰথমটো মই আপোনাক অনুৰোধ জনাওঁ যে আপুনি প্ৰথম মনৰ ভয়টো ভাঙি লওক আপোনাক ইয়াতে কোনো অত্যাচাৰ কৰা নহ'ব কোনো আপোনাক বেয়া কথা কোৱা নহয় আপোনাক ক্ৰিটিচাইজ কৰা নহয় যিসকলে ক্ৰিটিচাইজ যদি আপোনাক হাঁহিব ধৰে মই ভাবোঁ তেখেতসকলে একচুৱেলি সমাজত বা সভাত বহা মানুহেই নহয় প্ৰথম সকলোৰে ভুল হ'ব প্ৰথম পৰ্যায়ত সকলোৰে কোনোৱে জন্মগতভাৱে ইয়াতে কোনো কথা শিকি নাহে গোটেইখিনি প্ৰেক্টিকেলি ইয়াত আয়ত্ব কৰিব লাগে আৰু যদি আপুনি মিটিঙৰ কথা শুনি পেলাই মিটিঙৰ নাম শুনি পেলাই আপুনি যদি নিজকে মিটিংখনৰ পৰা আঁতৰাই ৰাখে আজিলৈকে আপোনাক কেতিয়াও যি আপোনাৰ সামাজিক কাম কৰা যিটো মানসিকতা সেইটো কেতিয়াও পূৰ্ণতা নাপায় আপুনি সদায় সমাজৰ পৰা পিছতেই থাকিব লাগিব সমাজে আপোনাক গ্ৰহণ কৰিব কিন্তু আপোনাৰ মনৰ কথাবোৰ মনতে থাকি যাব আপুনি কেতিয়াও এই কথাবোৰ উপস্থাপন কৰিব নোৱাৰিব প্ৰথমটো আপুনি ভয় ভাঙিব লাগিব আপোনাৰ কনফিডেঞ্চ যিটো লেভেলটো সেই লেভেলটো হাই কৰিব লাগিব তো মই আজি আপোনালোকক অনুৰোধ জনাব বিচাৰিছোঁ যে এখন সভা কেনেকৈ আৰম্ভণি কৰিব লাগে আৰু যদি আপোনালোকে বিচাৰে এই বিষয়ৰ ওপৰত মই যিখিনি মই জানো এই কথাখিনি আপোনালোকৰ ওচৰত মই শ্বেয়াৰ কৰিব মই সদায় চেষ্টা কৰিম যে সভা এখন যেতিয়া আৰম্ভণি কৰিব ছে এক্সাম্পল মই মোৰ গাঁওখনৰ কথা লৈ ল'লোঁ যে মোৰ গাঁৱত আজি আবেলি এখন ৰাজহুৱা সভা আছে আপুনি ঠিক তেনেদৰে আপোনাৰ গাঁৱৰ কথাখিনি ভাবি ল'ব যে আপোনাৰ গাঁৱত আবেলি এখন ৰাজহুৱা সভা আছে তেওঁ সভাখন কেনেকৈ আৰম্ভণি কৰিব লাগে সকলো ৰাইজক আমন্ত্ৰণ জনোৱা হ'ল ৰাইজ আহি সমবেত হ'ল এতিয়া সময় হ'ল মিটিংখন আৰম্ভণি কৰিব লাগে দায়িত্ব আপোনাৰ ওপৰত পৰিল তেতিয়া আপুনি একেবাৰে প্ৰথমতে ভয় নকৰিব আৰু মই কথাখিনি মানে খুব টান শব্দদি মই নকওঁ সহজ সৰল ভাষাত ক'ব বিচাৰি আছোঁ কাৰণ আপোনালোকে যাতে বুজি পায় মোৰ কথাখিনি সেইকাৰণে মই সহজ সৰল ভাষাত ক'ব চেষ্টা কৰিম ইয়াতে বহু ধৰণৰ টান শব্দ যিসকল ভাল বক্তা তেখেতসকলে বিভিন্ন ধৰণৰ সুন্দৰ শব্দ প্ৰয়োগ কৰে মই আগৰ ভিডিঅ'ত কৈছোঁ যে ভাষণ ডিপেণ্ড কৰে ফিফটি ফাইভ পাৰ্চেণ্ট বডি লেংগুৱেজৰ ওপৰত আপোনাৰ শাৰীৰিক যি ভংগীমা থাৰ্টি এইট পাৰ্চেণ্ট ডিপেণ্ড কৰে ভাষণ আপোনাৰ যি সুৰ কথা কোৱাৰ সুৰ আৰু ছেভেন পাৰ্চেণ্ট ডিপেণ্ড কৰে আপুনি কিবোৰ শব্দ কোনবোৰ শব্দ মিটি আপুনি ভাষণ দিওঁতে ব্যৱহাৰ কৰিব তাৰ ওপৰত ডিপেণ্ড কৰে আৰু মূলতে এই তিনিটা বিষয়ৰ ওপৰত ভাষণ ডিপেণ্ড কৰে আমি যিহেতু নতুন আমি নোৱাৰিম আমি ইমান টান শব্দ ব্যৱহাৰ কৰিব নোৱাৰিম আমি শিকিবলৈ চেষ্টা কৰি আছোঁ সেইকাৰণে সহজ ভাষাত মই ক'বলৈ চেষ্টা কৰি আছোঁ যে সভাখন আৰম্ভণি কৰিবলৈ আপোনাৰ দায়িত্ব পৰিল এতিয়া আপুনি ক'ব যে আপুনি আপোনাৰ গাঁওখনৰ কথা ভাবি ল'ব মই মোৰ গাঁওখনৰ কথা মোৰ গাঁৱত এল পি স্কুলত আজি ৰাজহুৱা সভা আছে এখন আবেলি তিনিটা বজাত ৰাইজে আহি সমাপত হ'ল যে শ্ৰদ্ধাৰ আজি পলাশপথাৰ গাঁৱৰ সন্মানীয় ৰাইজ মোৰ পিতৃতুল্য বয়োজ্যেষ্ঠসকল আই মাতৃসকল মোৰ সমনীয়াসকল মই সকলোকে আন্তৰিক শ্ৰদ্ধা আৰু মোৰ সেৱা নিবেদন কৰিছোঁ বা নিবেদিছোঁ আজিৰ এই সভাখন চলাই নিবৰ বাবে আমাৰ গাঁৱৰ অতিকৈ বয়োজ্যেষ্ঠ ব্যক্তি সন্মানীয় ৰাজু বৰা ডাঙৰীয়াক মই এজনৰ নাম লৈ ল'লোঁ আপুনি মই এইটো উদাহৰণ দিবৰ কাৰণে ৰাজু বৰুৱা ডাঙৰীয়াক আজিৰ সভাখন চলাই নিবৰ কাৰণে সভাপতিৰ আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনালোঁ লগে লগে সভাপতিজন আসনত বহিব মঞ্চত যি আমাৰ যাক যাক মাতিব লাগে মাতি দিব তাৰপিছত সভাপতিজনক আপুনি কাৰ্যসূচী চলাই নিবৰ কাৰণে অনুৰোধ জনাব আৰু সেই অনুপাতে সভাপতিয়ে নিজৰ সভাৰ কাৰ্য চলাই নিব আৰু সভাপতিয়ে আসন গ্ৰহণ কৰি কাৰ্যসূচী পাঠ কৰি পেলাই আপোনাক লগে লগে যিজনে সভাখন চলায় তেখেতক সভাৰ উদ্দেশ্য ব্যাখ্যা কৰিবলৈ ক'ব বা অনুৰোধ জনাব তেতিয়া সভাখন কিহৰ কাৰণে অনুষ্ঠিত কৰা হৈছিল সভাখনত কি কি আলোচনা হ'ব বিষয়বস্তু কি আছে সেই কথাবোৰ সভাৰ উদ্দেশ্য যেতিয়া ক'ব দিয়ে যাক সভাখন সাধাৰণ বিশেষকৈ যিকোনো অনুষ্ঠানৰ সাধাৰণ সম্পাদক বা যোনে সভাখন আয়োজন কৰে বা অনুষ্ঠিত কৰে তেখেতক কোৱা হয় যে সভাৰ ব্যাখ্যা কৰিবলৈ আৰু সভাৰ ব্যাখ্যাটো সেই মিটিংখন কিহৰ ওপৰত মানে ৰখা হৈছে সেই গোটেই কথাবোৰ ক'ব লাগে এনেকৈ সভাখন চলাব লাগে আৰু ইয়াতে ভয় কৰিবলগীয়া একো নাই মই কৈছোঁ আপোনাৰ সাহস আপুনি দুবাৰমান দুখনমান মিটিং চলাওক তাৰপিছত আপোনাৰ কনফিডেঞ্চ লেভেলটো ইমান হাই হ'ব পৰৱৰ্তী আৰু থাৰ্ড টাইম আপোনাক কোনেও নকয় আৰু যিসকল মানুহে প্ৰথম পৰ্যায়ত আপোনাক হাঁহি আছে না পৰৱৰ্তী সময়ত তেখেতসকলে আপোনাক ক'ব যে আপুনি ইমান ধুনীয়াকৈ মিটি মিটিংখন চলাইছে আপুনি সভাখন ইমান ধুনীয়াকৈ চলাইছে মই হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰেণ্টি দি ক'ব পাৰোঁ যিসকল ব্যক্তিয়ে প্ৰথম পৰ্যায়ত আপোনাক হয়তো হাঁহিব পাৰে এ অমোকে চলাব পৰা নাইতো মোক আপুনি একেবাৰে মন দুৰ্বল নকৰিব সেই মানুহখিনিয়ে দুদিন পিছত আপোনাক ক'ব দাদা আপুনি ইমান ধুনীয়াকৈ মিটিংখন চলাইছে তে প্ৰথম পৰ্যায়ত চবৰে ভুল হয় কোনোৱে আৰু সৰুতে একেবাৰে নিশিকে ইয়াতে প্ৰেক্টিকেলি গোটেইখিনি কথা শিকিব লাগে আৰু যেতিয়া আপুনি যিকোনো এখন সভাত যাব যেতিয়া ভাল এজন বক্তাই কথা পাতি থাকে সেই কথাবোৰ আপুনি সদায় নোট কৰিব সদায় ডায়েৰী এখনত নোট কৰিব আৰু সদায় নিজকে কেতিয়াবা প্ৰেক্টিচ কৰিব কথাখিনি কেনেকৈ ক'ব লাগে আইনাৰ সন্মুখত হওক নিজে লিখি পেলাই হওক কথাখিনি সদায় প্ৰেক্টিচ কৰি থাকিব যেতিয়া আমি এটা এখন মানে এটা গান শুনো সেই গান আমি কেতিয়াবা গুণগুণাওঁ আমি এনেই মনে মনে আমি গাই থাকোঁ আৰু এটা সময়ত সেই গানটো আমি খুব ধুনীয়াকৈ আমি গাব পাৰোঁ তে কথাখিনি সেনেকুৱা ধৰণৰ আপুনি প্ৰেক্টিচ যেতিয়া কৰিব লাহে লাহে এটা সময় আহিব আপুনি সুন্দৰ এজন বক্তা হিচাপে গঢ় লৈ উঠিব আৰু আপোনাৰ কথা শুনিবৰ কাৰণে আপোনাক আমন্ত্ৰণ জনাব ধন্যবাদ